আপুনি চাইছে দিনটোৰ শিৰোনাম নলবাৰী জিলাত এতিয়া মহিলাৰ শাসন হয় নলবাৰীত মহিলা সবলীকৰণৰ উৎকৃষ্ট নিদৰ্শন জিলা উপায়ুক্ত আৰক্ষী অধীক্ষকৰ পৰা আৰম্ভ কৰি এতিয়া অধিকাংশ চৰকাৰী কাৰ্যালয়ৰ মুৰব্বীৰ চকীত অধিষ্ঠিত হৈছে মহিলা সাতটা ৰাজচক্ৰৰ পাঁচটাতে এতিয়া মহিলা এছিয়াছ বিষয়া নলবাৰীত চলিছে এতিয়া মহিলা বিষয়াৰ ৰাজ নলবাৰী জিলা উপায়ুক্ত আৰক্ষী অধীক্ষকৰ পৰা অধিকাংশ চৰকাৰী কাৰ্যালয়ৰ মুৰব্বীৰ চকীত অধিষ্ঠিত মহিলা সাতটা ৰাজচক্ৰৰ পাঁচটাতে মহিলা এছিয়াছ বিষয়া নলবাৰী জিলাত চলিছে এতিয়া মহিলা বিষয়াৰ ৰাজ জিলাখনৰ একাধিক চৰকাৰী কাৰ্যালয়ত মুৰব্বী বিষয়া হিচাপে মহিলাই কাম কাজ চম্ভালি থকা বিষয়টোৱে যেন চৰকাৰৰ মহিলা সবলীকৰণ নীতি পালন কৰাতকৈ প্ৰতীয়মান কৰিছে উল্লেখযোগ্য যে জিলা ঘোষণা হোৱাৰ 35 বছৰৰ মূৰত প্ৰথমবাৰৰ বাবে মহিলা উপায়ুক্ত হিচাপে যোগদান কৰিব এছিয়াছ বিষয়া পূৰৱী কোঁৱৰে ৰাজ্য চৰকাৰৰ প্ৰশাসন বিভাগে শেহতীয়াকৈ নলবাৰীত ধুবুৰী জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া পূৰৱী কোঁৱৰক উপায়ুক্ত হিচাপে নিযুক্তি দিছে ইফালে জিলা আৰক্ষী প্ৰশাসনৰ মুৰব্বী হিচাপে ইতিমধ্যে কাৰ্যনিৰ্বাহ কৰি আছে মহিলা আই পি এছ বিষয়া অমনজিৎ কোঁৱৰে জিলা উপায়ুক্ত আৰক্ষী অধীক্ষকৰ পৰা আৰম্ভ কৰি জিলাখনৰ প্ৰায়কেইটা বিভাগীয় কাৰ্যালয় চলাব মহিলাই লক্ষণীয়ভাৱে জিলাখনৰ সাতটা ৰাজচক্ৰ কাৰ্যালয়ৰ ভিতৰত পাঁচটাতে আছে মহিলা ৰাজচক্ৰ বিষয়া সমাজ কল্যাণ বিভাগো চলাইছে মহিলা জিলা সমাজ কল্যাণ বিভাগৰ অন্তৰ্গত সাতটা সংসদ শিশু উন্নয়ন প্ৰকল্প বিষয়াৰ দায়িত্বত আছে চাৰিগৰাকীকৈ মহিলা বিষয়া জিলাখনৰ সাতটা ৰাজচক্ৰৰ পাঁচটাতে ৰাজচক্ৰ বিষয়াৰ পদত অধিষ্ঠিত হৈ আছে মহিলা এছ এছ বিষয়া সাত মহিলা দণ্ডাধীশে চলাইছে ন্যায়পালিকা জিলাখনৰ ন্যায়পালিকা নিৰ্ভৰ কৰিছে মহিলা দণ্ডাধীশৰ ওপৰত নলবাৰী মহামান্য আদালতত সাতগৰাকী মহিলা দণ্ডাধীশে ন্যায় প্ৰদান কৰি আছে উপায়ুক্ত হিচাপে যোগদান কৰিছোঁ খুব ভাল লাগিছে আচলতে বিষয়া হিচাপে যাতে মহিলা বা পুৰুষ বুলি কোনো কথা নাথাকে একেধৰণেই কাম আগবাঢ়ি যাব লাগিব আৰু যদি প্ৰথম মহিলা তেতিয়াহ'লে মই নিজকে গৌৰৱ অনুভৱ কৰিছোঁ নলবাৰীৰ পৰা সুদীপ কলিতা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ কোভিড 19ত আক্ৰান্ত কাৰ্বি আংলঙৰ জনপ্ৰতিনিধি খনসিং ৰংপি কাৰ্বি আংলঙৰ জনপ্ৰতিনিধিগৰাকী কোভিড 19ত আক্ৰান্ত হোৱাৰ পিছতে প্ৰশাসনে চিল কৰিলে বাসগৃহ চিল কৰা হৈছে খনসিং ৰংপিৰ চৰকাৰী আৰু ব্যক্তিগত বাসভৱন অনিৰ্দিষ্টকাললৈ চিল হ'ল কাৰ্বি আংলঙৰ কৰোনা আক্ৰান্ত জনপ্ৰতিনিধি খনসিং ৰংপিৰ চৰকাৰী আৰু ব্যক্তিগত বাসভৱন এলেকা ডিপুৰ কাউন্সিল কলনীত থকা খনসিং ৰংপিৰ চৰকাৰী বাসভৱনৰ চাৰিওকাষে চিল কৰি দিলে প্ৰশাসনে ইয়াৰ লগতে প্ৰশাসনে চিল কৰিলে হাওৰাঘাটৰ পৌমেট ৰ গাঁৱত থকা ৰংপিৰ ব্যক্তিগত বাসভৱনৰ এলেকাও 5 জুলাইৰ বিয়লি 5 বজাৰ পৰা অনিৰ্দিষ্টকাললৈ এই নিষেধাজ্ঞা জাৰি কৰি চিল কৰা এলেকাত সৰ্বসাধাৰণৰ আহ যাহ নিষিদ্ধ ঘোষণা কৰিছে প্ৰশাসনে কাৰ্বি পাহাৰৰ স্বাস্থ্য বিভাগৰ মুৰব্বী খনসিং ৰংপিৰ দেহত কোভিড 19 পজিটিভ পোৱাৰ পিছতেই প্ৰশাসনে গ্ৰহণ কৰিলে এই তৎপৰতা ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সমগ্ৰ ৰাজ্যৰ লগতে দৰং জিলাতো ক্ৰমাৎ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা দৰঙৰ উপায়ুক্ত দিলীপ কুমাৰ বৰাক হোম কোৱাৰেণ্টাইন আৰু 3 জুলাইত এজন কৰোনা আক্ৰান্তৰ সংস্পৰ্শলৈ আহিছিল উপায়ুক্তগৰাকীৰ ব্যক্তিগত সহায়ক জিতেন্দ্ৰ কুমাৰ চহৰীয়া কৰোনা আতংকই গ্ৰাস কৰিছে দৰং জিলাৰ উপায়ুক্তৰ কাৰ্যালয় হোম কোৱাৰেণ্টাইন হ'বলগীয়া হৈছে খোদ জিলাখনৰ উপায়ুক্তগৰাকী যোৱা 3 জুলাইত দৰং জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ জিলা উপায়ুক্তৰ ব্যক্তিগত সহায়ক জিতেন্দ্ৰ কুমাৰ চহৰীয়াই এজন কোভিড 19 পজিটিভ ব্যক্তিৰ সংস্পৰ্শলৈ আহিছিল মংগলদৈ ষ্টেট বেংকৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী কোভিড 19 পজিটিভ কণ্ঠীৰাম চহৰীয়াক উপায়ুক্তৰ ব্যক্তিগত সহায়ক জিতেন্দ্ৰ কুমাৰ চহৰীয়াই বাইকত বেংকলৈ আনিছিল আৰু ইয়াৰ পিছতেই কৰোনা আক্ৰান্তৰ পোনপটীয়া সংস্পৰ্শলৈ অহা জিতেন্দ্ৰ কুমাৰ চহৰীয়াৰ লগতে উপায়ুক্ত দিলীপ কুমাৰ বৰা অতিৰিক্ত উপায়ুক্ত কল্পনা ডেকা তথা জিলা উপায়ুক্ত কাৰ্যালয়ৰ কেইবাগৰাকীও বিষয়া কৰ্মচাৰী হোম কোৱাৰেণ্টাইন হৈ পৰিছে যিগৰাকী ব্যক্তিৰ নেতৃত্বত এই কোভিড যুঁজখন দৰং জিলাত চলি আছিলে সেই সন্মানে উপায়ুক্তগৰাকী এতিয়া হোম কোৱাৰেণ্টাইন হ'বলগীয়া হৈছে আৰু সেই গতিকে আমি আহ্বান জনাইছোঁ দৰং জিলা স্বাস্থ্য বিভাগ আৰু উপায়ুক্ত ডাঙৰীয়াক বৰ্তমান দৰং জিলাত বা মঙ্গলদৈ চহৰখনত ঘৰে ঘৰে গৈ চোৱাব টেষ্ট কৰাব লাগে
অবশ্যে উপায়ুক্ত কার্যালয়ৰ অতি প্ৰয়োজনীয় কামসমূহ হোৱাটছএপৰ যোগেদি কৰি আছে উপায়ুক্তগৰাকীয়ে। মংগলৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 নৰ্থ ইষ্ট। দেশত হুৰাহুৰে বাঢ়িছে কৰোণা আক্ৰান্তৰ সংখ্যা। কোভিড পজিটিভ ব্যক্তিৰ সংখ্যাৰে ৰাছিয়াকো পিছ পেলালে ভাৰতে। কৰোণা সংক্ৰমিত ব্যক্তিৰ সংখ্যাৰে এতিয়া বিশ্বৰ তৃতীয় স্থানত আছে ভাৰত। ৰাছিয়াক পিছ পেলাই কোভিড সংক্ৰমিত ব্যক্তিৰ সংখ্যাৰে বিশ্বৰ তৃতীয় স্থানত ভাৰত। ভাৰতত সোমবাৰে পুৱাৰ ভাগলৈ সংক্ৰমিত লোকৰ সংখ্যা 697,836 গৰাকী। দিনটোৰ ভিতৰত যে এই সংখ্যাই 7 লাখ অতিক্ৰম কৰিব সেয়া ধুৰুপ, কাৰণ শেহতীয়াকৈ ভাৰতত প্ৰতিদিনেই কোভিড আক্ৰান্ত হৈছে 20,000ৰো অধিক লোক। দেওবাৰৰ দিনটোত ভাৰতত সংক্ৰমিত লোকৰ সংখ্যা 24,248 গৰাকী। দেশৰ ভিতৰত কোভিড সংক্ৰমণে ভয়াৱহ ৰূপ লোৱা মহাৰাষ্ট্ৰত এতিয়ালৈ কোভিড সংক্ৰমিত হৈছে প্ৰায় 2,06,600ৰো অধিক। দ্বিতীয় স্থানত থকা তামিলনাডুত আক্ৰান্তৰ সংখ্যা 1,11,000ৰো অধিক। 99,400ৰো অধিকেৰে সংক্ৰমিতৰ সংখ্যা 1 লাখৰ সীমনাত আছে দিল্লী। ৰাজস্থানতো আক্ৰান্তৰ সংখ্যাই অতিক্ৰম কৰিলে 20,000ৰ ঘৰ। বিশ্বজুৰি বৰ্তমান কোভিড আক্ৰান্ত হৈছে 1,13,00,000ৰো অধিক লোক। মৃত্যু হৈছে 5,30,000ৰো অধিক। ভাৰতত মৃত্যু হোৱা লোকৰ সংখ্যা প্ৰায় 19,700। 29,83,000ৰো অধিক সংক্ৰমিতৰে বিশ্বৰ প্ৰথম স্থানত আছে আমেৰিকা আৰু 16,04,500ৰে দ্বিতীয় স্থানত আছে ব্ৰাজিল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। সপ্তাহান্তিক তলাবন্ধৰ মাজতে নিশা গোলাঘাটত অঘটন। দুৰ্বৃত্তই ক্ষতি সাধন কৰিলে 6খনকৈ বিলাসী বাহনৰ। পাৰ্কিঙত ৰখাই থোৱা 6খনকৈ বিলাসী গাড়ীৰ কম বেছি পৰিমাণে ক্ষতি সাধন কৰে দুৰ্বৃত্তই। গোলাঘাটত নিশা দুৰ্বৃত্তৰ তাণ্ডৱ। সাপ্তাহিক লকডাউনৰ মাজতে দুৰ্বৃত্তই চলালে লণ্ডভণ্ড। ক্ষতি সাধন কৰিলে 6খনকৈ বিলাসী বাহনৰ। গোলাঘাট নগৰ পৌৰসভা 2 মহলীয়া গাড়ী আস্থানত সংঘটিত হয় এই ঘটনা। অন্য দিনৰ দৰে গাড়ীৰ মালিকে নিশা ৰাখিছিল গাড়ীসমূহ। অচিনাক্ত দুৰ্বৃত্তই নিশা ইটা শিল আদিৰে ক্ষতি সাধন কৰে গাড়ীসমূহ। 3খন ইনোভা, 2খন ফৰ্চুনাৰ, 1খন ইণ্টিকা গাড়ী ভাঙি লণ্ডভণ্ড কৰে দুৰ্বৃত্তই। ঘটনাস্থলীত নিশাই আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত। মই আহি শ্বাটাৰ লক খুলি শ্বাটাৰ দাঙিলোঁ, দাঙি গোটেই পাৰ্কিং আমি চেক কৰিলোঁ, তাত মানুহ নাপালোঁ। আৰু গোটেই 2খন পিষ্টা 2 চাইডে 2খন গ্লাছ ভাঙিছে, 1খন পাকুলৰ, 1খন ইছাৰৰ। তাৰপিছত মোৰ 2খন ফৰ্চুনাৰ ৰেঞ্জাৰ আৰু আপোনাৰ চেনেল চাৰ এৰুৱাইছে, আৰু 1খন তাৰিখৰ ইনোভাখনত সেইখনত মানে আপোনাৰ ইটা মাৰিছিলে। কিমান গাড়ী আছে, সকলোবিলাক গাড়ীৰ কম বেছি পৰিমাণে গাড়ীবিলাক ক্ষতি হৈছে। আৰু গোলাঘাট আৰক্ষীক আমি জনাইছিলোঁ বস্তুটো, আৰু তেখেতলোকে কথা দিছে যে তেখেতলোকে কৈছে যে এই বিষয়টো আমি তদন্ত কৰিম। গোলাঘাটৰ পৰা ইউনুছ আলী ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চাৰিওফালে কৰোণা আতংক আৰু তাৰ মাজতে কৃষি কৰ্মত ব্যস্ত এগৰাকী জনপ্ৰতিনিধি। ট্ৰেক্টৰ চলাই কোৰ মাৰি বিঘা বিঘা মাটিত কঠীয়া সিঁচাত ব্যস্ত এগৰাকী জনপ্ৰতিনিধি। চাৰিওফালে কৰোণাতংক, তাৰ মাজতে এগৰাকী জনপ্ৰতিনিধি ব্যস্ত কৃষি কৰ্মত। ট্ৰেক্টৰ চলাই কোৰ মাৰি বিঘা বিঘা মাটিত কঠীয়া সিঁচাত ব্যস্ত ৰাজ্যৰ এইগৰাকী বিধায়ক। শিৱসাগৰ জিলাৰ 103নং আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ ব্যস্ততা এয়া। কৃষকক সকাহ দিবৰ কাৰণে নামতি চাৰিআলি আদৰ্শ গাঁওস্থিত বৰুৱা পুখুৰী হাইস্কুল খেলপথাৰত 10 বিঘা মাটিত বিধায়ক হাজৰিকাই নিজে চলাইছে ট্ৰেক্টৰ। সিঁচিছে কঠীয়াৰ বীজ। সমষ্টিটোৰ ৰূপহীমুখ দিশমুখকে ধৰি বিভিন্ন অঞ্চলৰ বান ক্ষতিগ্ৰস্ত কৃষকক সকাহ দিবলৈকে প্ৰদীপ হাজৰিকাই গ্ৰহণ কৰিছে এই উদ্যোগ। আমি মানে ৰাজহুৱাকৈ কিছুমান কঠীয়া পাৰোঁ। আমি এতিয়া এইবাৰো ঠিক তেনেকৈ 2খন কঠীয়া নি 2খন মানে খেলপথাৰত আমি কঠীয়া পৰা ঠিক কৰিছোঁ। 1খন হৈছে বৰুৱা পুখুৰী স্কুলৰ খেলপথাৰ আৰু 1খন হৈছে
আমাৰ হেৰি এই দুলগুৰি স্কুলৰ খেলপথাৰ ইয়াতে এই দুইখনতে কঠীয়া আমি বাইশ কুইণ্টল কঠীয়া। কেৱল জনপ্ৰতিনিধিয়ে নহয় কৃষকৰো বাঢ়িছে ব্যস্ততা। এই দৃশ্য শিৱসাগৰ জিলাৰ খৰাগৰ ঘোঁৰাচোৱা গাঁৱৰ পথাৰত ন ভূঁইৰ ব্যস্ততা। হালোৱাই চহাই মৈয়াই দিয়া বোকা পথাৰত ব্যস্ততা এজাক ৰোৱনি। মুকলি পথাৰখন সেউজীয়া কৰাত ব্যস্ত এইসকল। আমাৰ এইখিনি নভূঁইবাটো আমি বংশ পৰিয়াল ওচৰ চুবুৰীয়া গোটেইখিনিয়ে মিলা পিটিয়ে আমি ৰোৱনি 10-12 ওপৰত হয় আৰু আমি বোকা চোকা খেলি ৰুইও ভাল লাগে আৰু কামো কৰি সোনকালে হয়। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ, News18, অসম নৰ্থ ইষ্ট। আজিৰে পৰা দৰ্শনাৰ্থীৰ বাবে মুকলি হ'ল পৰ্যটন ক্ষেত্ৰ। শিৱসাগৰৰ ৰংঘৰ তলাতল ঘৰকে ধৰি অন্যান্য ক্ষেত্ৰসমূহ খুলি দিয়া হৈছে দৰ্শনাৰ্থীৰ বাবে। কৰোণা ভীতিৰ বাবে বন্ধ কৰি ৰখা হৈছিল ৰাজ্যৰ সকলোবোৰ ঐতিহাসিক তথা পৰ্যটন ক্ষেত্ৰ। পিছে শেহতীয়াকৈ নিৰ্দিষ্ট কেতবোৰ নীতি নিৰ্দেশনাৰ মাজেৰে এনে পৰ্যটন ক্ষেত্ৰসমূহ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়া হৈছে পৰ্যটক তথা দৰ্শনাৰ্থীসকলক। প্ৰথমে ভূমিস্খলন আৰু তাৰ পিছত আবদ্ধ হৈ পৰিল এটা ৰাষ্ট্ৰীয় ঘাইপথ। এতিয়াও মুকলি হোৱা নাই এই পথছোৱা, 12 উকলি গ'ল। এই খবৰ লৈ আহিম দিনটোৰ শিৰোনামত লৈছো আন এটি চমু বাণিজ্যিক বিৰতি। দামী চাবোন ল'ব পৰা হ'লে দামী নহয় ফেনা ছুপাৰ ৱাশ্ব। Fifteen languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's largest news network, News 18 Network. বাৰ দিন উকলি যোৱাৰ পিছতো মুকলি নহ'ল উত্তৰ গুৱাহাটীৰ 31 ৰাষ্ট্ৰীয় ঘাইপথ। 25 উত্তৰ গুৱাহাটীৰ গৌৰীপুৰৰ কেইবা ঠাইতো সংঘটিত হৈছিল ভূমিস্খলন আৰু এই ভূমিস্খলনৰ ফলত পাহাৰৰ পৰা বাগৰি অহা শিলাখণ্ডই আবদ্ধ কৰি তুলিছিল পথছোৱা। কিন্তু এই পৰ্যন্ত পথছোৱা মুকলি কৰিব পৰা হোৱা নাই। প্ৰায় 2 ধৰি ৰাষ্ট্ৰীয় ঘাইপথত যাতায়াতৰ ক্ষেত্ৰত জীয়াতু ভুগিবলগীয়া হৈছে জনসাধাৰণে। অৱশ্যে পথৰ এফাল মুকলি কৰি যাতায়াত অব্যাহত ৰখা হৈছে। ইফালে জয়গুৰুৰ বৌদ্ধ মন্দিৰৰ খহি পৰা দেৱাল এতিয়াও আঁতৰোৱা হোৱা নাই। 15 দিনমানৰ পিছতে ফৰলেনযুক্ত হাইৱে মুকলি হোৱাৰ সম্ভাৱনা আছে। 12 উকলি গ'ল আৰু 15 দিনৰ সময়সীমাৰ প্ৰয়োজন হ'ব পথছোৱা সম্পূৰ্ণৰূপে মুকলি কৰিবলৈ। পাহাৰৰ পৰা বাগৰি অহা শিলাখণ্ডই এনেদৰে আৱৰি ধৰিছে 31 ৰাষ্ট্ৰীয় ঘাইপথ আৰু 12 যাতায়াতৰ নামত দুৰ্ভোগ ভুগিবলগীয়া হৈছে জনসাধাৰণে। বাৰিষাৰ আগমনৰ লগে লগে জানজুৰিসমূহত সাধাৰণতে সুলভ হৈ পৰে জাক জাক মাছৰ পোনা। ন পানীত মাছৰ উজানৰ পাছত কণী ফাটি ওলোৱা জাক জাক মাছৰ পোনা একেলগে বিচৰণ কৰা দৃশ্য হৈ পৰে দৃষ্টিনন্দন। আৰু কাজিৰঙাৰ মিহিমুখত কেমেৰাত বন্দী হ'ল তেনে এক দৃশ্য। বাৰিষাই ধুৱাই নিয়াৰ পিছত মাছৰ কণী ফুটি ওলোৱা জাক জাক পোনাৰ খেলা। ন পানী পাই আত্মহাৰা এই মাছৰ পোনাৰ জাকটো। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মিহিমুখৰ এই পৰিৱেশ। পানীত হোৱা কাজিৰঙাত ক্ৰমাৎ ঘূৰি আহিছে স্বাভাৱিক পৰিৱেশ। বান শুকাবলৈ আৰম্ভ কৰাৰ লগে লগে বানৰ সময়ত ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা ওলাই যোৱা বন্যপ্ৰাণীসমূহো এটি দুটিকৈ নিজৰ বিচৰণথলী অভিমুখে উভতিবলৈ আৰম্ভ কৰিছে। প্ৰায় 1 ধৰি বানে জুৰুলা কৰা এই ৰাষ্ট্ৰীয় উদ্যানখনৰ 23 বন শিবিৰ এলেকাকে ধৰি 45% এলেকা বৰ্তমানেও বানৰ কবলত আছে। কাজিৰঙাৰ বান পৰিস্থিতি বহুত উন্নত হৈছে আৰু ইতিমধ্যে বহুকেইটা শিবিৰৰ চাংতলৰ পৰা পানী ওলাই গৈছে। এতিয়া বৰ্তমান গোটেই ব্যঘ্ৰ প্ৰকল্প কাজিৰঙা ব্যঘ্ৰ প্ৰকল্পৰ অধীনত মাত্ৰ 23 শিবিৰৰ তলত কম পৰিমাণে পানী আছে। যিখিনি 2 এদিনৰ ভিতৰতে সেইখিনি ওলাই যোৱাৰ সম্ভাৱনা আছে।
চল্লিশ পঞ্চল্লিশ শতাংশ জলমগ্ন হৈ আছে। ঘূৰি অহাৰ ভিতৰত মেক্সিমাম পহু দুই এটাকৈ বেগ বেগ কৰা আৰম্ভ কৰিছে আৰু যোৱাকালি এটা ঘৰ আমাৰ কাৰ্বি পাহাৰৰ পিনে গৈছিল, সেইটো ঘূৰি আহি সোমাই গৈছে। বানৰ সময়ত মৃত্যু ঘটিছে ৩৭টা বন্য জন্তুৰ, ইয়াৰ মাজতে ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী বাহনৰ খুঁটাত মৃত্যু ঘটিছে ৮টা বন্য জন্তুৰ। ইফালে কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথেৰে যান বাহন আইন উলংঘা কৰা ৬২২খন বাহনক চিনাক্ত কৰিলে গোপন চেন্সৰ কেমেৰাই। এই ৬২২খন বাহনৰ তালিকা এতিয়া গোলাঘাট পৰিবহণ বিভাগৰ হাতত, যিবোৰৰ বিৰুদ্ধে গ্ৰহণ কৰা হ'ব যাৱতীয় আইনী ব্যৱস্থা। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ ১৮ অসম নৰ্থ ইষ্ট। আয়ুর্বেদিক চিকিৎসালয়ত করোনা আক্রান্ত লোকসকলক মানসিকভাবে সবল করে রখার বাবে ব্যবস্থা গ্রহণ করেছে কর্তব্যরত চিকিৎসা কর্মী সকলে। চিকিৎসক জয়ন্ত শর্মার নেতৃত্বত এই বিশেষ পদক্ষেপ গ্রহণ করা হয়। কোভিড চিকিৎসালয়ত শারীরিক কসরত যোগ তথা শারীরিক কসরতরে কোভিড সংক্রমিত লোকসকলক মানসিকভাবে সবল করার চেষ্টা। এই দৃশ্য গুয়াহাটির আয়ুর্বেদিক চিকিৎসালয়ের। চিকিৎসক ডাক্তার জয়ন্ত শর্মার নেতৃত্বত কোভিড হসপিটালখনত এই বিশেষ পদক্ষেপ। কোভিড সংক্রমিত হয়ে চিকিৎসালয়ত ভর্তি হওয়া লোকসকলের মাজত এই যোগ তথা কসরতর প্রশিক্ষণে বিশেষভাবে সহায় করেছে মানসিকভাবে সুস্থ হয়ে থাকাত। মালিগাঁওর পার্থ হাজরিকা, নিউজ ১৮ অসম নর্থ ইষ্ট। রাজ্যত ভয়াবহভাবে বৃদ্ধি করোনাত আক্রান্তর সংখ্যা, জিলায় জিলায় গণ সংক্রমণের আশঙ্কা। বঙ্গাইগাঁওত দেড়মহিয়া শিশু আক্রান্ত হল কোভিড ১৯ত। রাজ্যত ভয়াবহভাবে বৃদ্ধি করোনাত আক্রান্তর সংখ্যা, জিলায় জিলায় গণ সংক্রমণের আশঙ্কা। বঙ্গাইগাঁওত দেড়মহিয়া শিশু আক্রান্ত করোনাত। যোগীঘোপার বালাপাড়ার করোনা আক্রান্ত শিশু মাতৃ গুয়াহাটিলৈ প্রেরণ। দেওবাৰৰ দিনটোতেই কৰোনাত আক্ৰান্ত ১৭জন লোক। বজালী মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতৰ চৌহদক কণ্টেইনমেণ্ট জ'ন ঘোষণা। কোনো ভ্ৰমণ বৃত্তান্ত নথকা বহু লোক আক্ৰান্ত হৈছে কৰোনাত। সুৰজিৎ কলিতা, তেখেতে যোৱা ২৮ তাৰিখে গুৱাহাটীত গৈছিলে আৰু আমি জানিব পৰা মতে তেখেতে নিজে গৈছে, ফোনযোগে বাৰ্তালাপ হৈছিলে। তেওঁ গুৱাহাটী পৰা অহাৰ পিছতে সম্পূৰ্ণৰূপে হোম কোৱাৰেণ্টাইনত আছিল আৰু যিদিনাখন স্বাব লোৱা গৈছে অকল স্বাব দিবলৈ ইয়ালৈ আহিছিলে। ধুবুৰীত পুনৰ ১১গৰাকী চিকিৎসক কোভিড পজিটিভ। ইয়াৰ পূৰ্বে ৯গৰাকী চিকিৎসকৰ দেহত ধৰা পৰিছিল কৰোনা ভাইৰাছ। সৰুপথাৰ ৬টা অঞ্চলক অৱৰুদ্ধ এলেকা ঘোষণা। সৰুপথাৰ চিকিৎসালয়ৰ ২জন চিকিৎসাকৰ্মীৰ শৰীৰত ধৰা পৰিছে কৰোনা ভাইৰাছ। ইফালে ফলাফল অবিহনে ৬জন লোকক ঘৰলৈ যাবলৈ দিয়াত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ডিব্ৰুগড়ৰ ন্যায়িক আদালত আৰু অসম চিকিৎসা মহাবিদ্যালয়তো তীব্ৰ চাঞ্চল্য। কৰ্মৰত অৱস্থাত থকা এগৰাকী মহিলা আৰক্ষী কনিষ্টবল আক্ৰান্ত হৈছে কৰোনাত। ন্যায়িক দণ্ডাধীশৰ আদালতত কৰ্মৰত আছিল মহিলা আৰক্ষীগৰাকী। আনহাতে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ জনক দাস নামৰ লেবৰেটৰী টেকনিচিয়ানজনো আক্ৰান্ত হৈছে কৰোনাত। ইফালে কামৰূপৰ বকুত পুনৰ ২জন লোকৰ দেহত ধৰা পৰিল কৰোনা ভাইৰাছ। উল্লেখ্য যে বকুৰ জৱাহৰলাল নেহৰু মহাবিদ্যালয় কোৱাৰেণ্টাইন চেণ্টাৰত আছিল যুৱক ২জন। ব্যুৰ' ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। নাও নহয় নৈৰ বুকুত আবদ্ধ যাত্ৰীবাহী টেম্পো, বহিৰাজ্যত নহয় এইখন অসমতে দেখা গ'ল উন্নয়নৰ নগ্ন স্বৰূপ। দলঙৰ অভাৱত নৈৰ বুকুৰে নিত কৰিবলগীয়া হৈছে বিপদসংকুল যাতায়াত। কোবাল পানীৰ সোঁতত এখন টেম্পো, পানীত উটি গৈছে টেম্পোখন। কুলৈ গ'ল এই চাওঁ, পানীৰ সোঁত চাওঁ, বাল্টি নদী দিলোঁ, আমি আহি ফাঁচিছোঁ ইয়াত। কথা মতে ৰক্ষা, চালকসহ ২ যাত্ৰী। বাক্সাৰ বাল্টি নৈত সংঘটিত এই ভয়াবহ ঘটনাটো, নৈ পাৰ হওঁতে হঠাৎ বৃদ্ধি পানীৰ সোঁত।
ভূটানৰ পাহাৰৰ পৰা বৈ অহা বাঢ়নী পানীত আবদ্ধ হৈ পৰিছিল টেম্পুখন। স্থানীয় লোকৰ তৎপৰতাত প্ৰায় দুঘণ্টাৰ পিছত উদ্ধাৰ হয় টেম্পুখন। এখন ট্ৰেক্টৰৰ সহায়ত উদ্ধাৰ কৰে টেম্পুখন। এই ঘটনাই উদঙাইছে বিটিচিৰ উন্নয়নৰ ঘোষণাস্বৰূপ। আজি যিহেতু আজি মানে দুজন মানুহৰ নিশ্চিত মৰণ আছিল, নিশ্চিত মৰণৰ পৰা তেওঁলোক বাচি আহিছে আমাৰ ৰাইজৰ সহযোগিতাৰ ফলত। গতিকে মই চৰকাৰক অনুৰোধ জনাইছোঁ বা আমাৰ ইয়াৰে যি বিভাগীয় ব্যক্তিসকল আছে মই তেওঁলোকক মই কৰজোৰে অনুৰোধ জনাইছোঁ যাতে অনতিপলমে তেওঁলোকে কিবা এটা বিহিত ব্যৱস্থা কৰে। পুনৰ নিয়ন্ত্ৰণহীন মহানগৰীৰ বজাৰ নিৰ্ধাৰিত মূল্যতকৈ অধিক দামত বিক্ৰী হৈছে শাক পাচলি, কিন্তু অসাধু ব্যৱসায়িক নিয়ন্ত্ৰণত আকৌ এবাৰ ব্যৰ্থ হ'ল যোগান বিভাগ তথা কৃষি বিপণন পৰিষদ। আৰু এই প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াই সামৰিছোঁ আজিৰ দিনটোৰ শিৰোনাম। নমস্কাৰ। গুৱাহাটীত ফ্লপ হ'ল যোগান বিভাগৰ নিৰ্দেশনা। পুনৰ মহানগৰীত অধিক দামত বিক্ৰী হ'ল পাচলি। 60 টকাৰ তলত বজাৰত নাই এবিধো পাচলি। পুনৰ এবাৰ ব্যৰ্থ প্ৰমাণিত হল মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ যোগান বিভাগ। যোগান বিভাগে নিৰ্ধাৰণ কৰাতকৈ দুগুণ দামত জনসাধাৰণে ক্ৰয় কৰিছে পাচলি। নিউজ 18ৰ অভিযানত পোহৰলৈ আহিল নিয়ন্ত্ৰণহীন বজাৰৰ দৃশ্য। সোমবাৰে ঘৰে ঘৰে পাচলি ফল মূল বিক্ৰী কৰিবলৈ অনুমতি দিয়াৰ পিছতে ব্যৱসায়ীসকলে আৰম্ভ কৰিলে হোম ডেলিভাৰী প্ৰক্ৰিয়া, কিন্তু মুহূৰ্ততে নিয়ন্ত্ৰণহীন হৈ পৰিল বজাৰ। 80 টকা লৈছে, এইটো 80 টকা লৈছে, চব আছে আছে মোটামুটি গোটেইকেইটা গোটেইকেইটা পাচলি আৰু বিলাহী 90 টকা বুলি কৈছে, আধা কেজি বেঙেনা আৰু কোমোৰা কিবা এটা। মহানগৰীৰ নয়নপুৰত পাচলি বিক্ৰেতাজনৰ দাবী তেওঁলোকেও ক্ৰয় কৰিবলগীয়া হৈছে অধিক দামত। দামটো বেছি, এই চব্জি চাওক বেয়াবিলাক ক'ত যাব, পাইকাৰী বজাৰ আছে সেইটোৰ দাম বেছি, আমি কেনেকৈ কম কওক। আমি 80 টকা বুলি কওঁ, কোনোবা 70 ৰাখি আছোঁ, 60 ৰাখি আছোঁ। নয়নপুৰৰ এইখন পাচলি দোকানৰ পৰা পাচলি ক্ৰয় কৰিছিল ঘৰে ঘৰে পাচলি বিক্ৰীৰ বাবে যোৱা এওঁলোকে। যোগান মন্ত্ৰীয়ে সংবাদ মাধ্যমৰ আগত অতি লাজ লগা কৈছিল যে যোগান বিভাগে হেনো লকডাউন দিয়াৰ কথা গমকে নাপায়। তাৰ পিছত যেতিয়া তেওঁৰ বাতৰি সম্প্ৰচাৰ হ'ল এই সন্দৰ্ভত, তেওঁ এটা নিৰ্ধাৰণ কৰিলে যে আলুৰ মূল্য বা আন আন পাচলিৰ মূল্য বৃদ্ধি কৰিব নোৱাৰিব, কিন্তু সেয়া প্ৰকৃতাৰ্থত পৰিলক্ষিত হোৱা নাই গুৱাহাটী মহানগৰীত। অধিক দামত মহানগৰবাসীয়ে এতিয়া চব্জি বা পাচলি ক্ৰয় কৰিবলগীয়া হৈছে। গ্ৰাহকসকলৰ এই অভিযোগৰ পিছত পাচলি ব্যৱসায়ীৰ উত্তৰ মুঠেও সন্তোষজনক নহয়। এটা আমি অভিযোগ পাইছিলোঁ যে যোগান বিভাগে নিৰ্ধাৰণ কৰি দিয়া দামতকৈ অধিক দামত গুৱাহাটী মহানগৰীত পাচলি বিক্ৰী কৰি থকা হৈছে। পটল কিমানকৈ? পটল কিন্তু নিৰ্ধাৰণ কৰিছে 30 টকা যোগান বিভাগে, কিহৰ কাৰণে এইটো 70 টকা? গাড়ী আহিব, গাড়ী ক'তো মানে পোৱাই নাই, গাড়ী নাই, কোনো কেৰেপেই নাই বিভাগীয় নিৰ্দেশনাৰ প্ৰতি। যোগান বিভাগে অকল নিৰ্ধাৰণ কৰি পেলাই ঘৰতে বহি থাকে, সিহঁতে এছিউমতে থাকে, তাৰ বাহিৰে সিহঁতে এনাউন্স কৰে, তাৰপিছত সিহঁতৰ কাম নাই। সিহঁতে আহি বজাৰত চাব লাগে কিমান দামত বিক্ৰী হৈছে, কিমান দামত কি হৈছে। অসাধু বেপাৰীবিলাকে ঘৰে ঘৰে গৈ একে দাম দোকানত কিনিবলৈ আহিলেও একে দাম, কোনো মানুহে মাতিলেতো বিজেপিৰ বিৰুদ্ধে কিবা কথা ক'লে সোমাই থৈ দিব, সিহঁতকতো একো ক'ব নোৱাৰে। লকডাউনৰ পূৰ্বেও গুৱাহাটীত হৈছিল অস্বাভাৱিক মূল্য বৃদ্ধি। যোগান বিভাগে তাৰ পিছতে নিৰ্ধাৰণ কৰিছিল সামগ্ৰীৰ মূল্য। আগৰ লকডাউনৰ দৰে আমাৰ বাতৰি আগবঢ়াইছে এভাৰেষ্ট শ্বাহী পনীৰ মছলা, টেষ্ট মে বেষ্ট এভাৰেষ্ট।